হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 এপ'লো ক্লিনিক জব ভেকেঞ্চি। তো এপ'লো ক্লিনিক এটা নতুনকৈ খোলা হৈছে আৰু সেই এপ'লো ক্লিনিকৰ পোষ্ট মুকলি কৰা হৈছে। বহুকেইটা ভাল ভাল পোষ্ট আজি মুকলি কৰিছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো ইয়াতে আপোনালোকৰ শিক্ষাগত অৰ্হতা বেছি নালাগে আৰু যথেষ্ট পৰিমাণে এটা ভাল চেলাৰীৰ লগতে বহুতো আপোনালোকে বেনিফিট পাই যাব এই পোষ্টকেইটা কৰাৰ বাবদ। তো আজি 1 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱেৰ্ড ফৰ এপ'লো ক্লিনিক জ্যোতিকুচি লাল গণেশ গুৱাহাটী। তো এই পোষ্টটো মুকলি কৰা হৈছে জ্যোতিকুচি লাল গণেশ গুৱাহাটীত থকা এপ'লো ক্লিনিকৰ ফালৰ পৰা। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে এক্সপিৰিয়েঞ্চ সাইকোলজিষ্ট পাৰ্ট টাইম। এই পোষ্টটো আপোনালোকে পাৰ্ট টাইম কৰিব পাৰিব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে এক্স-ৰে টেকনিচিয়ান। ইয়াৰ কাৰণে নলেজ থাকিব লাগিব USG টাইপিং, মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তাৰ পিছৰ পোষ্টটো হৈছে লেব টেকনিচিয়ানৰ বিভাগত ফিমেল কেণ্ডিডেট বিচাৰিছে। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। ইয়াৰ পিছতে এডমিন মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে আৰু MBBS ডক্টৰসকলে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিভেট দিয়া হ'ব। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো নম্বৰ দিয়া হৈছে কণ্টেক্ট নম্বৰ 9401043940, এই নম্বৰটোৰ দ্বাৰা আপোনালোকে হোৱাটছআপত আপোনালোকৰ আপডেটেড বায়'ডাটা এখন চেণ্ড কৰি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱাক ইন ইণ্টাৰভিউ এ ৰেপুটেড ছাপ্লায়াৰ ফ্ৰম JMK এণ্টাৰপ্ৰাইজ নিয়েৰ SBI গড়চুক ব্ৰাঞ্চ আৰ্জেণ্টলি নিডছ। এই পোষ্টটো মুকলি কৰা হৈছে এটা ৰেপুটেড ছাপ্লায়াৰ ফাৰ্মৰ ফালৰ পৰা JMK এণ্টাৰপ্ৰাইজত এই পোষ্টটো মুকলি কৰিছে। জব লোকেশ্যনটো হৈছে নিয়েৰ SBI গড়চুক ব্ৰাঞ্চ আৰ্জেণ্টলি নিড। যোনটো গুৱাহাটী গড়চুক হয়, গড়চুকত এই পোষ্টটো মুকলি কৰা হৈছে। ইয়াতে আপোনালোকৰ এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে। উইথ ফুল নলেজ থাকিব লাগিব GIM পৰ্টেলৰ ওপৰত। হেণ্ডচাম চেলাৰী নিগেটিবল, যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী আপোনালোকক দিয়া হ'ব পোষ্টটো কৰাৰ বাবদ। কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বায়'ডাটা চেণ্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু এটা হোৱাটছআপ নম্বৰ দিয়া হৈছে 7002774193। এই নম্বৰটোত হোৱাটছআপত আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰিও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে তাৰ বাবে এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে 7099181255। এই নম্বৰটো আপোনালোকে অফিচ টাইমত কল কৰি এই পোষ্টটোৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চিকিং এ ডাইনেমিক এণ্ড মটিভেটেড পাৰ্চনেল এছিষ্টেণ্ট টু ছাপৰ্ট ডাইৰেক্টৰ এণ্ড একাউণ্টেণ্ট এট নৰ্থ ইষ্টাৰ্ণ ফায়াৰ ছাৰ্ভিচ একাডেমী ডিব্ৰুগড়, ফিমেল অনলি। তো এই পোষ্টটো মুকলি কৰা হৈছে নৰ্থ ইষ্টাৰ্ণত থকা ফায়াৰ ছাৰ্ভিচ একাডেমী ফালৰ পৰা ডিব্ৰুগড়ত পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে। অনলি ফিমেলসকলেহে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ডাইৰেক্টৰ বিভাগত এটা পোষ্ট। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 25,000 টকা ফিক্স আপোনালোকক চেলাৰী দিয়া হ'ব 25,000 টকাকৈ প্ৰতি মাহে। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে একাউণ্টেণ্টৰ বিভাগত এটা পোষ্ট আৰু ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 23,000 টকা ফিক্স আপোনালোকক 23,000 টকা এই পোষ্টটো কৰাৰ বাবদ চেলাৰী দিয়া হ'ব। এক্সপিৰিয়েঞ্চ
candidate will be preferable. তো ইয়াতে যদি experience থকা candidate সকলে এই পোষ্ট দুইটাৰ কাৰণে আবেদন কৰে তেওঁলোকক preferably দিয়া হ'ব পোষ্ট কিটাৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সিভি সেন্ড কৰি এই পোষ্ট কিটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাস্টেড মেনশন কৰা মানে পোষ্ট কিটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেড আৰ্জেন্টলি ওৱান একাউন্টেন্ট for a real estate company in Guwahati. তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা ৰিয়েল ইষ্টেট কোম্পানী ফালৰ পৰা একাউন্টেন্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম বিচাৰিছে আৰু টেলি এমএছ এক্সেল এই দুইটাই আপোনালোকে ভালদৰে জনা হ'ব লাগিব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে 7002878461 এই নম্বৰটোৰ দ্বাৰা যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱায়াৰ হোটেল ষ্টাফ for a 4-star premium property in Munnar, Kerala. এই পোষ্টটো মুকলি কৰা হৈছে প্ৰিমিয়াম 4-star হোটেলৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ হোটেল ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰিছে যদি আপোনালোকে ইন্টাৰেস্টেড হয় 4-star হোটেলত জব কৰিবৰ কাৰণে হোটেল ষ্টাফত তো ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে 6238008282 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এপ্লিকেশন উইথ বায়োডাটা এণ্ড টেষ্টিমনিয়েল আৰ ইনভাইট ফৰ দা ফলোইং পোষ্ট এই পোষ্টটো মুকলি কৰা হৈছে নাৰ্সাৰী টিচাৰৰ বিভাগত শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে নাৰ্সাৰী ক্লাছ পঢ়াব পৰাকৈ টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে এডুকেশনাল কোৱালিফিকেশন বিএ উইথ নাৰ্সাৰী 10 ক্যান্ডিডেট বিচৰা হৈছে বিএ পাস হ'ব লাগিব লগতে নাৰ্সাৰী 10 ক্যান্ডিডেট বিচৰা হৈছে স্যালাৰি নেগেটিবল ইয়াৰ কাৰণে কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব যদি আপোনালোকে নাৰ্সাৰী ক্লাছ পঢ়াব পৰাকৈ শিক্ষকতা বিভাগত পোষ্ট কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুলাই 31 তাৰিখলৈকে যদি আপোনালোকে ইন্টাৰেস্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইংলিশ বেকগ্ৰাউণ্ডৰ ক্যান্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব আৰু বাকি সকল ক্যান্ডিডেটেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে 9954863602 আনটো হৈছে 98641918084 এই নম্বৰ দুইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেড উষা টিভিএছ ইন গুৱাহাটী এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা উষা টিভিএছ ডিলাৰৰ ফালৰ পৰা ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰিছে যদি আপোনালোকে গুৱাহাটী উষা টিভিএছ ডিলাৰত জব কৰিব বিচাৰে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পাৰ্টস মেনেজাৰৰ বিভাগত তাৰ পিছতে আছে ওয়াৰ্কশপ মেনেজাৰ সেলস মেনেজাৰ সাৰ্ভিস এডভাইসৰ সোশ্যাল মিডিয়া হ্যান্ডলাৰ আৰু সেলস এক্সিকিউটিভ টেলিকলাৰ তো এইকেইটা পোষ্ট মুকলি কৰা হৈছে এই টিভিএছ ডিলাৰটোৰ ফালৰ পৰা যদি আপোনালোকে ইন্টাৰেস্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব এক্সপেৰিয়েন্স ওয়াৰ্ক এক্সপেৰিয়েন্স বিচৰা হৈছে 1 বছৰ
যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 6901274557 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা কি লাগিব কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব আৰু ইয়াৰ কাৰণে স্যালাৰি কিমান টকাকৈ দিয়া হ'ব এই গোটেইখিনি যদি ভালদৰে জানি ল'ব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ